গহপুরৰ মনোকামনা অথবা শনি মন্দিরৰ জিয়া কাহিনী শনি মন্দিরটো কেশপ্রমাণ ইতা আছিল আৰু জানে জানে আছিল কৰু কৰা হয় কিমান দিনৰ ভিতৰত এখিনি হৈছে বহু কম সময়ৰ ভিতৰতে হৈছে বহু কম মানে কব গলে একদম ইমান সোনকালে হৈ গৈছে আমি ভাবিব পৰা নাছিলো ইমান অতি সোনকালে হ'ব বুলি কিন্তু বহুত সোনকালে হৈ গৈছে কাম যদিহে আপুনি মনত কিবা সংকল্প পুহি ৰাখিছে বা আপোনাৰ যদি মনত কিবা কামনা পূৰ্ণ হোৱা নাই তেতিয়াহ'লে আপুনি আহিব পাৰে গহপুৰৰ এই মন্দিৰলৈ আৰু বিশেষকৈ আজিৰ দিনটোতে এই মন্দিৰটো প্ৰতিষ্ঠা হৈ আছে এই মন্দিৰটো কোন স্থানত আছে সকলোখিনি কথা কম কিন্তু তাৰ পূৰ্বে এটা কথা আপোনালোকক কৈ ল'ব বিচাৰিছোঁ যি স্থানত মন্দিৰটো আছে সেই স্থানত কিন্তু আহিবলৈ কোনো ধৰণৰ বাট পথ নাছিল বিশেষকৈ ইয়াতে এখন গাঁও আছিল গহপুৰ চহৰৰ মাজমজিয়াৰ থকা গাঁওখনত বাট পথ যেতিয়া নাছিল এই মন্দিৰটো কিন্তু কোনো ধৰণৰ উন্নতি ঘটা নাছিল মাত্ৰ কেশপ্ৰমাণ ইটা আছিলে ৰ'দে বৰষুণে তিতি আছিল শনি মূৰ্তি কিন্তু গহপুৰৰ মহকুমাধিপতি দীপন বৰ্মন আহি গহপুৰত উপস্থিত হোৱাৰ পিছতে ইয়াৰে ৰূপ ৰং সলনি কৰি পেলালে আৰু তৎক্ষণাতভাৱে প্ৰায় ছমাহৰ ভিতৰতে এটা পূৰ্ণাংগ মন্দিৰ গঠন কৰিলে শনি মন্দিৰটোৰ লগতেই এটা শিৱ মন্দিৰ আৰু এটা হনুমান মন্দিৰ প্ৰতিষ্ঠা কৰিছে গহপুৰৰ শনি মন্দিৰৰ এটা সঁচা কাহিনী আপোনালোকক ক'বলৈ ওলাইছোঁ এই শনি মন্দিৰটো আছিল গহপুৰৰ গোবস্তিত অস্তিত্বহীন হৈ আছিল মন্দিৰটো কাৰণ মন্দিৰটোলৈ অহা যোৱা কৰিবলৈ কোনো ধৰণৰ বাট পথ নাছিল কিন্তু গাঁৱৰ ৰাইজে বাট পথহীন এই শনি মন্দিৰটোক আহি প্ৰত্যেক দিনাখনেই পূজা অৰ্চনা কৰিছিল আৰু তেওঁলোকে মনত সংকল্প পুহি ৰাখিছিল যে এদিন হ'লেও শনি বাবাৰ দৃষ্টি পৰিব গাঁওখনত বাট পথ হ'ব গাঁওখনত এনেধৰণেই দুচপৰা ইটাৰ মাজত ৰ'দে বৰষুণে তিতি থকা এই মূৰ্তিটোত হঠাৎ চকু পৰিল গহপুৰ মহকুমাত নতুনকৈ যোগদান কৰা মহকুমাধিপতি দীপন বৰ্মনৰ আৰু দীপন বৰ্মনৰ তৎপৰতাতেই মাত্ৰ ছমাহৰ ভিতৰতে পূৰ্ণাংগ হৈ পৰিল শিৱ মন্দিৰটো আৰু তাৰোপৰি বাট পথ ওলাল গাঁওখনলৈ আহিবলৈ আৰু আজি প্ৰতিষ্ঠা দিৱস অকল শনি মন্দিৰেই নহয় লগত হনুমান আৰু শিৱ মন্দিৰো স্থাপন হ'ল এই স্থানত বহুত পৰিৱৰ্তন হ'ল কি হ'ল কেনেকুৱা ধৰণে সলনি হ'ল আমাৰ গাঁৱত ৰাস্তা নাছিল আমাৰ এই চুবুৰীটোত এই মন্দিৰ ভাগৰ কাৰণে বহুতখিনি হ'ল এই ৰাস্তাটো হ'ল লাইট হ'ল বহুতখিনি হ'ল ছাৰৰ কাৰণে ছাৰক ধন্যবাদ জনাইছোঁ আৰু এই প্ৰতিষ্ঠা দিৱস আজি আহিব সকলো আহিব দৰ্শন কৰিবহি ভাল লাগিব কি কি মন্দিৰ হৈছে এতিয়া ইয়াতে আমাৰ ইয়াতে শিৱ মন্দিৰ হৈছে আৰু হনুমান মন্দিৰ হৈছে লগতে শনি মন্দিৰো হৈছে আগতেতো শনি মন্দিৰটো কেশপ্ৰমাণ ইতা আছিল আৰু সৰু সুৰা হয় কিমান দিনৰ ভিতৰতে এইখিনি হৈছে বহু কম সময়ৰ ভিতৰতে বহু কম মানে কব গলে একদম কিমান সোনকালে হৈ গৈছে আমি ভাবিব পৰা নাছিলো ইমান অতি সোনকালে হ'ব বুলি কিন্তু বহুত সোনকালে হৈ গৈছে আপোনালোকে জানে আমি যোৱা বছৰটোত সকলোৱে মিলি এই মন্দিৰটো ভাগ আগবঢ়াই লৈছিলোঁ আৰু আজি এটা শুভ দিনত আমি এই মন্দিৰ ভাগ ল'বলৈ সক্ষম হৈছোঁ চ' ইয়াৰ কাৰণে মই গোটেই গহপুৰ সমগ্ৰ গহপুৰবাসী ৰাইজৰ লগতে সমগ্ৰ ভক্তপ্ৰাণ ৰাইজক মই মোৰ ফালৰ পৰা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আপোনালোকৰ সহায় সহযোগিতাৰ কাৰণে এইটো সম্ভৱ হৈছে আৰু আশা ৰাখিছোঁ ভগৱানে ভোলে বাবা আৰু আমাৰ ইয়াত হনুমান মন্দিৰ আৰু শনি বাবা ইয়াত আছে আপোনালোকৰ যি দুখ দুৰ্গতি আছে বা যিখিনি মনোকামনা লৈ আহিব সেইখিনি যাতে ভগৱানে পূৰ্ণ কৰে সেই আশা ৰাখিছোঁ আপোনালোকৰ খুবেই ভাল লাগিছে গহপুৰীয়া ৰাইজ সকলোৱে জানে আমাৰ অতি ঐতিহ্যমণ্ডিত পুৰণি বা শনি মন্দিৰ ভাগ নৱনিৰ্মাণ কৰা হ'ল লগতে ইয়াত পুৰণি শিৱ মন্দিৰ আৰু হনুমান মন্দিৰৰ কামখিনি নতুনকৈ কৰা হৈছে খুব এটা সুন্দৰ পৰিৱেশ এটা আধ্যাত্মিক পৰিৱেশ ইয়াত গঢ় লৈ উঠিছে খুব ভাল লাগিছে সকলো ৰাইজ ইয়ালৈ আহিব একেলগে শনি মনোকামনা মন্দিৰ হৈছে আমাৰ গহপুৰ পৌৰসভাৰ অধীনত 4 নম্বৰ ৱাৰ্ডৰ আমাৰ যথেষ্টখিনি পৌৰসভাৰ পৰা ইয়াত কামো চলি আছে ইতিমধ্যে গতিকে অতি সোনকালে আৰু আটক ধুনীয়াকৈ এইখিনি ৰাইজৰ ওচৰত দাঙি ধৰা হ'ব ৰাইজলৈ আগবঢ়াই দিয়া হ'ব আমাৰ এই মন্দিৰ ভাগ প্ৰথম অৱস্থাত খুবেই আমাৰ নিকনীয়া অৱস্থাত আছিলে যে মন্দিৰ ভাগ চলোৱাত আমাৰ কষ্ট হৈ আছিলে তাৰপিছত লাহে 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 ৰাইজৰ আশীৰ্বাদত আৰু ৰাইজৰ দান বৰঙণিত আৰু বিশেষকৈ আমাৰ মহকুমাধিপতি দীপেন বৰ্মন ছাৰৰ উদ্যোগত দীপেন বৰ্মন ছাৰে এই মন্দিৰৰ কাৰণে যথেষ্ট খৰচ কৰিছে মই ইয়াতে উল্লেখ কৰিব লাগিব আমাৰ টাউন কমিটিৰ ইঅ' নমিতা বৰা বাইদেউৰ ইঅ' নাম ল'ব লাগিব আমাৰ টাউন কমিটিৰ সভাপতি অতুল বৰাদেৱৰ নামো ল'ব লাগিব লগতে আমাৰ শেষৰবাৰৰ কাৰণে আজিৰ যিটো পৰিচয় পাইছে সেই তাৰ কাৰণে আমাৰ মাননীয়
বিধায়ক ডাঙরিয়াও আছে। যদি আপনি গহপুর শহরে আহে তেতিয়ালে গহপুর যে চিকিৎসালয় পথ আছে এই পথটোর কাষতে আপনি গহপুর হাইস্কুলের সম্মুখ দেখব দানিয়াল রত্নর একটা প্রতিমূর্তি, আর তার কাষে দিয়ে যদি সোমায় আহে তারপর মাত্র আধা কিলোমিটার আহিলেই এই মন্দিরটি পাব।